আইদিনি নন্দিনী নন্দিতা মেদিনী বিষ্ণু বিনোবিনী নন্দনুতে বিরিবার বিন্দাসিরোদিনী বাসিরি বিষ্ণু বিরাসিনী বিষ্ণুরতে। আচৰিত প্ৰতিভাৰ অধিকাৰী এগৰাকী কণমানি ছাত্ৰী। চৰকাৰী মাধ্যমৰ নলবাৰীৰ চাপলেকুচি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰী হিমাশ্ৰী বৰ্মনৰ কণ্ঠত আকৈ ফুটা দি ফুটিছে মা দুৰ্গাৰ স্তুতি মন্ত্ৰ। যি সময়ত চৰকাৰী খণ্ডৰ বিদ্যালয়ক লৈ বিভিন্ন প্ৰশ্ন উত্থাপন হয়, তেনে সময়ত চৰকাৰী মাধ্যমৰ বিদ্যালয়ৰ এগৰাকী ছাত্ৰীৰ প্ৰতিভাই আচৰিত কৰি তুলিব আপোনাকো। কোনো ধৰণৰ আনুষ্ঠানিক শিক্ষা নোলোৱাকৈ কণমানি হিমাশ্ৰীয়ে গাইছে কালজয়ী গীত, আওৰাইছে সংস্কৃত শ্লোক। নলবাৰী জিলাৰ চাপলেকুচি প্ৰাথমিক বিদ্যালয়ত তৃতীয় শ্ৰেণীৰ ছাত্ৰী হিমাশ্ৰী বৰ্মন। পঢ়াৰ সমান্তৰালকৈ সংগীততো যথেষ্ট ৰাপ আছে হিমাশ্ৰীৰ। অলপতে সামাজিক মাধ্যমত যথেষ্ট চৰ্চিত হৈছিল হিমাশ্ৰীৰ এটা ভিডিঅ'। এতিয়া হিমাশ্ৰীক লৈ গৌৰৱান্বিত বিদ্যালয় কৰ্তৃপক্ষও।